Namaskar, Sagotam. Yeah, who's a super prime studio at my Pranchal. Probansok RTI Gormi Dulal Borah Mohanagri Ghorot Aroki Obhijan or Khobor. Dulal or Rupini Gaon Ghorot Obhijan Solale Aroki. Dulal Borah Ghorot Keba Ghonta Dhori Solil Aroki Obhijan. Mohanagor Arokir Sahajogot Obhijan Solai Hunari Aroki. Hunarir Panchayat Sabhapati Debojit Hazorikar Atmohononor Gosorot Obhijukto Dulal Borah. Somproti Hunari Arokir 5 Dinor Zimmat Ase Dulal Borah. এই ঘটনাত আৰক্ষী গ্ৰেপ্তাৰ কৰিছিল তিনি অভিযুক্তক ডক্টৰ মৃদুপবন নাথৰ আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত দুলাল বৰাক প্ৰয়ত্ত কৰা হয় দিল্লীত গ্ৰেপ্তাৰ হৈছিল প্ৰবঞ্চক আৰটিআই কৰ্মীজন ইয়াৰ পূৰ্বে দুলাল বৰাৰ মালিকানাধীন নিউজ পৰ্টেলৰ কাৰ্যালয়টো চলিছিল আৰক্ষীৰ অভিযান পুনৰবাৰ জনাইছো এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ প্ৰবঞ্চক আৰটিআই কৰ্মী দুলাল বৰাৰ মহানগৰীৰ ঘৰত আৰক্ষী অভিযান চলালে দুলালৰ ৰুকমিনী গাঁৱৰ ঘৰত অভিযান আৰক্ষীৰ দুলাল বৰাৰ ঘৰত কেবা ঘণ্টা ধৰি চলিল আৰক্ষীৰ অভিযান মহানগৰ আৰক্ষীৰ সহযোগত হুনাৰী আৰক্ষী অভিযান চলায় হুনাৰীৰ পঞ্চায়ত সভাপতি দেৱজিত হাজৰিকাৰ আত্মহননৰ গোচৰত অভিযুক্ত দুলাল বৰা সম্প্ৰতি হুনাৰী আৰক্ষীৰ 5 দিনৰ জিম্মাত আছে দুলাল বৰা এই ঘটনাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল তিনি অভিযুক্তক ডক্টৰ মৃদুপবন নাথৰ আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত দুলাল বৰাৰ ওপৰত জেৰা চলোৱা হয় দিল্লীত গ্ৰেপ্তাৰ কৰা হৈছিল এইগৰাকী প্ৰবঞ্চক দালাল আৰটিআই কৰ্মী দুলাল বৰাক ইয়াৰ পূৰ্বে দুলাল বৰাৰ মালিকানাধীন নিউজ পৰ্টেলৰ কাৰ্যালয়টো আৰক্ষীৰ অভিযান চলিছিল বৰ্তমান দুলাল বৰাৰ ঘৰৰ সন্মুখৰ পৰা আমাৰ সাংবাদিক প্ৰিয়ব্ৰত লাইভত আছে প্ৰিয়ব্ৰত অভিযান চলি আছে কি তথ্য উদ্ঘাটন হৈছে আৰু হয় প্ৰাঞ্জল বৰ্তমানলৈকে তিনিটা ঘণ্টা উকলি গৈছে আৰু তিনিটা ঘণ্টা বৰ্তমান চলি থকা সময়ত বৰ্তমান সময়ত সোণাৰী আৰক্ষীৰ চাৰিজনীয়া যিটো দল আহিছিল সেই দলটো আচলতে সহযোগ কৰা দেখিবলৈ পোৱা গৈছে দিছপুৰ আৰক্ষী আৰু গোটেই দুখন থানাৰ আচলতে এটা দল হৈ বৰ্তমান সময়ত কিন্তু তিনিটাকৈ ঘণ্টা পৰ্যন্ত দুলাল বৰাৰ যি বাসগৃহত এটা কাৰ্যালয় আছে বুলি জানিব পৰা গৈছে সেই বিশেষ কাৰ্যালয়টোত বৰ্তমান সময়ত তালাচী চলি থকা বা অভিযান চলাই থকা দেখিবলৈ পোৱা গৈছে আমি যদি ঘৰটো দেখুৱাবলৈ সক্ষম হওঁ তেন্তে এই ঘৰটোতে আচলতে বৰ্তমান সময়ত সোণাৰী আৰক্ষীৰ চাৰিজনীয়া এটা দল আছে আৰু সমান্তৰালকৈ যদি কোৱা হয় তেন্তে দিছপুৰ আৰক্ষীৰ কেইবাজনীয়া এটা দলে বৰ্তমান সময়ত সহযোগ কৰা দেখিবলৈ পোৱা গৈছে আৰু তাৰ পাছৰ সময়ত দেখিবলৈ পোৱা গৈছিল যে যিজন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া তেওঁ আহি উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছিল আৰু বৰ্তমান সময়ত যদি কোৱা হয় তেন্তে অভিযান চলি আছে আৰু কিন্তু কিমান সময় আচলতে অভিযান চলিব সেইটো ঠিকমতে ক'ব পৰা নহয় কিন্তু তথাপি আমি এটা খবৰ লাভ কৰিছোঁ বৰ্তমান সময়ত এটা খবৰ বুলি ক'ব লাগিব যে বিভিন্ন ধৰণৰ আপত্তিজনক তথ্য নথি পত্ৰ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে বা অভিযানৰ জব্দ কৰা হৈছে যিসমূহ নথি পত্ৰৰ কিন্তু বৰ্তমান সময়ত এখন ডাঙৰ তথা দীঘলীয়া তালিকা প্ৰস্তুত কৰি আছে আৰু কি যিকেইজনে আচলতে অভিযান চলাই আছে আৰু কিন্তু বৰ্তমান সময়ত ডাঙৰ এটা প্ৰাসাদুপম অট্টালিকা আৰু যিহেতু তেওঁৰ বিৰুদ্ধে দালালীৰ অভিযোগ উত্থাপন হৈছে বা বিভিন্নজনক ব্লেকমেইলিঙৰ অভিযোগ উত্থাপন হৈছে এই গোটেই সম্পত্তি তেওঁ এনেধৰণেই আৰ্জিছিল নেকি হয় প্ৰাঞ্জল তেওঁ কেৱল এইটো ঘৰ বুলিয়ে নহয় কইনাধৰাত আৰু আন এটা ঘৰ আছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু যদি কোৱা হয় তেন্তে যিটো গণেশগুৰি সমীপতে গণেশগুৰি পেট্ৰল পাম্পৰ অপজিটত তেওঁৰ এটা নিউজ পৰ্টেল খুলি লোৱা বুলি সকলোৱে জানে বা গোটেই তথ্যখিনি ইতিমধ্যে প্ৰকাশ হৈছে গতিকে গোটেই তথ্য পাতিখিনি বা ক'ৰ পৰা আহিলে আৰু এটা কথা ক'ব লাগিব উল্লেখ কৰিব লাগিব যে বিগত সময়ত যেনে যি সময়ত আচলতে দুলাল বৰা বিতৰ্কিত হৈ পৰিছিল বা তেওঁ বিভিন্ন ধৰণৰ বিতৰ্কত সামৰি খাই পৰিছিল সেই সময়ত কিন্তু এটা একশ্যন লোৱা দেখিবলৈ পোৱা গৈছিল বা সিদ্ধান্ত লোৱা দেখিবলৈ পোৱা গৈছিল যে দুলাল বৰাই তেওঁ নিজৰ নামত কোনো ধৰণৰ আৰ টি আই কৰিব নোৱাৰে কিন্তু তাৰ পাছৰ সময়তো বিভিন্ন ধৰণৰ তথ্য তেওঁ ফাদিল কৰি অহা দেখিবলৈ পোৱা গৈছিল বা বিভিন্ন আৰ টি আই কৰি অহা দেখিবলৈ পোৱা গৈছিল আৰু সেইখিনি তথ্য আচলতে বা সেইখিনি আৰ টি আই তেওঁ কাৰ নামৰ সহায়ত কৰি আহিছিল বা কোনে সহযোগ কৰি আহিছিল গোটেই কথাখিনিত বৰ্তমান সময়ৰ ৰহস্য আৱৰ্তত সোমাই পৰা দেখিবলৈ পোৱা গৈছে যদি আপুনি সম্পত্তিৰ কথা উল্লেখ কৰিছে তেওঁ বহুকেইখন ইতিমধ্যে বিলাসী বাহন আছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু লগতে আপুনি যেনেদৰে উল্লেখ কৰিছে যে প্ৰসাদো ৰাজপ্ৰসাদৰ নিচিনা আচলতে অট্টালিকা বুলি ক'ব লাগিব যিটো অট্টালিকা যেতিয়া আচলতে দুলাল বৰাৰ ঘৰ ভাঙি দিয়া হৈছিল দুটাকৈ বাসগৃহ আচলতে প্ৰশাসনৰ উচ্ছেদ অভিযান চলা দেখিবলৈ পোৱা গৈছিল বিভিন্ন অভিযোগত অভিযুক্ত হোৱাৰ সময়ত সেই সময়ত তাৰ পাছৰ সময়ত যদি কথা কোৱা হয় তেন্তে বৰ্তমান সময়ত যদি আমি ঘৰটো দেখুৱাওঁ বা ঘৰৰ যি আচলতে প্ৰসাদৰ নিচিনা এটা ৰাজপ্ৰসাদৰ নিচিনা ঘৰ তেওঁ নিৰ্মাণ কৰিছে আৰু সমান্তৰালকৈ যদি কোৱা হয় ডক্টৰ মৃদুপৱন নাথৰ যিটো আচলতে গোচৰ আছিল গোচৰটো তেওঁ অভিযুক্ত হোৱা দেখিবলৈ পোৱা গৈছিল তেওঁৰ বিৰুদ্ধে অভিযোগ অহা দেখিবলৈ পোৱা গৈছিল কিন্তু আজিৰ দিনটোত যদি কোৱা হয় যিটো আচলতে দেৱজিত হাজৰিকাৰ চৰমপন্থা বাছি লোৱা দেখিবলৈ পোৱা গৈছিল সোণাৰীৰ বিজেপি যিজন পঞ্চায়তৰ সভাপতি আছিল তেওঁ চৰমপন্থা বাছি লোৱা দেখিবলৈ পোৱা গৈছিল গতিকে সেই গোটেই কথাখিনি আওতাতহে আজিৰ দিনটোত সোণাৰী আৰক্ষীৰ এটা দলে আহি অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে যোৱা বুধবাৰৰ দিনটোত দেখিবলৈ পোৱা গৈছিল যে দিল্লীত তেওঁ আত্মগোপন কৰি থকা অৱস্থাত বা অসমৰ পৰা পলায়ন কৰি দিল্লীত বাহৰ পাতি থকা অৱস্থাত তেওঁ দিল্লী আৰক্ষীয়ে তেওঁক আটক কৰিছিল আৰু তাৰ পাছৰ সময়ত যদি কোৱা হয় তেন্তে সোণাৰী আৰক্ষীয়ে তেওঁলোকৰ জিম্মাত লৈছিল বা কাষ্টডিত লৈছিল আৰু আদালতৰ পৰা 5 দিনৰ জিম্মাত সোণাৰী আৰক্ষীয়ে লাভ কৰিছিল আৰু কাইলৈৰ দিনটোত
পাঁচ দিনৰ জিম্মাহে হ'ব। তাৰ কিন্তু প্ৰাক মুহূৰ্তত আজিৰ দিনটোত যদি ক'বলৈ যোৱা হয় কিন্তু পুলিচৰ একচন মুড বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে। পুলিচৰ একচন মুড আমি দেখিবলৈ পাইছোঁ। এই অট্টালিকাটোত অভিযান চলিল, কি কি তথ্য উদ্ঘাটন কৰা হৈছে, বিভিন্ন সামগ্ৰী জব্দ কৰা বুলিও খবৰ পোৱা গৈছে, আৰু কি কি শেহতীয়া খবৰ আছে আপোনালোকৰ? হয় প্ৰাঞ্জল চাওক, দুটাকৈ স্থানত যিহেতু আজিৰ দিনটোত অভিযান চলোৱা হৈছে, তেওঁ যিটো নিউজ পৰ্টেল আছিল তাতো ইতিমধ্যে আৰক্ষীৰ বাহিনীয়ে যি চাৰিজনীয়া সোণাৰীৰ আৰক্ষী দল আছে তেওঁলোক আছে, আৰু তেওঁলোকক সহযোগ কৰি দিছপুৰ আৰক্ষীৰ যিটো দল গঠন হৈছিল মুঠতে দলটোৱে পৰ্টেলটোত ইতিমধ্যে অভিযান চলোৱা বুলি উল্লেখ কৰিছে। আৰু তাৰ পাছৰ সময়ত এই ঘৰটোতো বৰ্তমান সময়ত যিটো কাৰ্যালয় আছে তেওঁলোকৰ, গতিকে কাৰ্যালয়টোতো অভিযান চলি থকা হৈছে। গতিকে বহুখিনি আপত্তিজনক নথি পত্ৰ তেওঁলোকে লাভ কৰিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে, কিন্তু যিহেতু বৰ্তমান সময়তো অভিযান চলি আছে, গতিকে কেনেধৰণৰ আচলতে আপত্তিজনক তথ্য লাভ কৰিছে গোটেইখিনি জানিব পৰা নাই। বৰ্তমান সময়ত যদি আমি দেখুৱাওঁ, হয়তো তেওঁলোক ওলাই আহিছে, যিসমূহ আৰক্ষী আছিল আৰক্ষী হয়তো বৰ্তমান সময়ত ওলাই আহিব, কিছুমান পাছতে হয়তো ওলাই অহাৰ সম্ভাৱনা আছে, বা এগৰাকী আৰক্ষী ওলাই অহা বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে, আৰু হয়তো কিছুমান সময়ৰ পাছতেই ওলাই আহিব, যিহেতু যোৱা তিনিটা বা চাৰিটা ঘণ্টা ধৰি দীৰ্ঘ সময় তেওঁলোকে অভিযান চলোৱা দেখিবলৈ পোৱা গৈছিল, বিভিন্ন ধৰণৰ আপত্তিজনক নথি পত্ৰ জব্দ কৰা দেখিবলৈ পোৱা গৈছিল। গোটেই যিটো ঘৰ আছে ৰুক্মিণী গাঁও, এটা প্ৰসাদৰ নিচিনা এটা ঘৰ তেওঁ নিৰ্মাণ কৰিছিল, আৰু সেই ঘৰটোতে আচলতে তেওঁ নিজা এটা কাৰ্যালয় পাতি লৈছিল, তেওঁ এটা কাৰ্যালয় অফিচত আছিল, অৰ্থাৎ যিটো নিউজ পৰ্টেলৰ কথা কোৱা হৈছে বৰ্তমান সময়ত। আৰু গম পাইছো যে তেওঁ সেই পৰ্টেলটোৰ কোনোবা এজন কৰ্মচাৰীক নিয়োগ কৰিছিল, তেওঁৰ নামতে RTI কৰি ফুৰিছিল, নিজৰ নামত যিহেতু RTI কৰিব নোৱাৰে সেয়েহে তেওঁ নিজৰ কৰ্মচাৰীৰ নামত RTI কৰিছিল। প্ৰিয়ব্ৰত, হয় নিশ্চয়কৈ গোটেই কথাখিনি আচলতে পোহৰলৈ অহা শেহতীয়া সময়ত দেখিবলৈ পোৱা গৈছে। যিজন আচলতে তেওঁলোকৰ মেনেজাৰ আছিল সেই পৰ্টেলটো, বিশেষ পৰ্টেলটো যিজন মেনেজাৰ আছিল, মেনেজাৰজনৰ আচলতে নামতে গোটেই যিখিনি RTIখিনি কৰি আছিল বুলি শেহতীয়া সময়খিনি জানিব পৰা গৈছে, আৰু তেওঁকো আচলতে আৰক্ষী গোটেই তদন্তৰ আওতালৈ অনা দেখিবলৈ পোৱা গৈছে। আৰু সেই সমান্তৰালকৈ বৰ্তমান সময়ত যদি কোৱা হয়, সেই পৰ্টেলটো আচলতে কৰ্মচাৰীসকলেও গোটেই কথাখিনিত আচলতে জড়িত হৈ পৰিছে নেকি, বা তেওঁলোকৰ কোনো বিষয়া হওক কাৰ কাৰ আচলতে সহায়ত, বা কাৰ মহৰসাহ লৈ কাৰ সাহস দুলাল বৰাই ইমান দপদপাব পাৰিছে, বা ইমান ধৰণৰ এই আইনী বেআইনী সম্পত্তি অধিকাৰী হ'ব পাৰিছে, গোটাব পাৰিছে, RTI তথ্যবোৰ কেনেদৰে তেওঁলোক বাৰে বাৰে লাভ কৰি আহিছে, গোটেই কথাখিনি কিন্তু ৰহস্যজনক। আৰু বৰ্তমান সময়ত আমি দেখুৱাই আছো সোণাৰী আৰক্ষীৰ যিখন বাহন লৈ আহিছে, দুয়োখন বাহন সাজু কৰা হৈছে ইতিমধ্যে, গতিকে যি দিছপুৰ আৰক্ষীয়ে সহযোগ কৰা দেখিবলৈ পোৱা গৈছে, যিহেতু তেওঁলোকৰ এখন বলেৰ' বাহন আৰু সোণাৰী আৰক্ষীৰ ফালৰ পৰা এখন স্কৰ্পিঅ' বাহন ইতিমধ্যে লৈ অহা দেখিবলৈ পোৱা গৈছে, আৰু দুয়োখন বাহন বৰ্তমান সময়ত সাজু কৰিছে, আৰু যিকোনো সময়ৰ পাছতে আচলতে যিটো অভিযানকাৰী দল বা যিসকলে অভিযান চলাই আছে তেওঁলোক অহা দেখিবলৈ পোৱা গৈছে। আৰু আমি যদি কওঁ তেন্তে আৰক্ষী দলটো বৰ্তমান সময়ত ওলাই অহা দেখিবলৈ পোৱা গৈছে। আমি ছিনিয়ৰ ভিডিঅ' জাৰ্নেলিষ্ট যদি অঞ্জন ডেকাই দেখুৱাবলৈ পাৰে, তেন্তে আৰক্ষী দলটো ওলাই আহিছে। এয়া আৰু এনেদৰে বৰ্তমান সময়ত দুলাল বৰাৰ ৰুক্মিণী গাঁৱৰ যি বাসগৃহ আছে, ৰুক্মিণী গাঁৱৰ বাসগৃহৰ পৰা এনেধৰণে বিভিন্ন ধৰণৰ আপত্তিজনক নথি পত্ৰ জব্দ কৰি, বা তেওঁলোকে যি চাৰিজনীয়া দল আছিল সোণাৰী আৰক্ষীৰ, তাৰ সহযোগ কৰা দেখিবলৈ পোৱা গৈছিল দিছপুৰ আৰক্ষী এটা দল। গতিকে গোটেই আচলতে যি বাহিনী আছিল বা গোটেই অভিযানকাৰী দলটো আছিল বৰ্তমান সময়ত এনেধৰণে যোৱা দেখিবলৈ পোৱা গৈছে, আৰু গোটেই কথাখিনি আচলতে ৰহস্যজনক হৈ পৰিছে বৰ্তমান সময়ত, যিহেতু কাইলৈ দিনটোত তেওঁৰ যি আছে দুলাল বৰাৰ যি জিম্মা আছে, সোণাৰী আৰক্ষীৰ যি জিম্মা আছে, জিম্মা উকলিব, আৰু আজিৰ দিনটোত এনেদৰে আচলতে তেওঁলোকৰ যি বাসগৃহ আছে, বাসগৃহত বৰ্তমান সময়ত অভিযান চলাই আৰক্ষী দলটো যোৱা দেখিবলৈ পোৱা গৈছে। প্ৰাঞ্জল, নিশ্চয় প্ৰিয়ব্ৰত, আৰু আৰক্ষীৰ দলটোৱে কোনো কথা সদৰি কৰা নাই, স্বাভাৱিকতে তেওঁলোকে তদন্তৰ খাতিৰত কথাবোৰ ক'ব বিচৰা নাই, কিন্তু পৰৱৰ্তী সময়ত আমি লক্ষ্য ৰাখিম এই সন্দৰ্ভত আৰু কি কি তথ্য আৰক্ষীয়ে পাইছে, স্বাভাৱিকতে আৰক্ষীয়ে সংবাদ মাধ্যমক জনাব, আমি সেই সময়তো আমাৰ দৰ্শকসকলৰ বাবে সম্প্ৰচাৰ কৰিম। এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। অন্ধবিশ্বাস প্ৰচাৰৰ অভিযোগত অভিযুক্ত ইউটিউবাৰ হিমাশ্ৰী শইকীয়া আজি উপস্থিত হয় গীতানগৰ আৰক্ষী থানাত। অন্ধবিশ্বাস বিয়পোৱাৰ অভিযোগত থানাত এজাহাৰ দাখিল কৰিছিল আছাম পাব্লিক ৱৰ্কছে। আৰক্ষীৰ অনুসন্ধানৰ অন্তত গীতানগৰ থানাৰ পৰা ওলাই ইউটিউবাৰগৰাকী হিমাশ্ৰী শইকীয়াই কয় যে অন্ধবিশ্বাস বিয়পোৱাটো তেওঁৰ উদ্দেশ্য নহয়। আৰক্ষী বিষয়াই কথাখিনি বুজাইছে যাতে কাৰো একো বেয়া নহয়। বিশেষ ভিডিঅ' ডিলিট কৰিব বুলিও জনায় ইউটিউবাৰগৰাকীয়ে। মানে হয়তো নেগেটিভ ইনকে কৰিবও পাৰে এনেকে কৈছে আৰু, মানে ভালকে বুজাইছে, ধুনীয়াকে খুব চাৰে ধুনীয়াকে বুজাইছে, ভাল লাগিছে এইটো কাৰণে। আৰু মই এটা কথা ক'ব বিচাৰো, অন্ধবিশ্বাস প্ৰচাৰ কৰা মোৰ একদম উদ্দেশ্য নহয়। ভিডিঅ'টোতো মই বাৰে বাৰে কৈ দিছো যে
এইটো আপোনালোকে কিন্তু অনুকৰণ নকৰিব, এনেকে কৰি দিছো, ডিছক্লেইমাৰ দিছো, সেইখিনি কথা একদম ধুনীয়াকে বুজালে। আৰু ভাবিছো যে যাতে তেওঁলোকৰ বেয়া নহয় সেইটো কাৰণে মই ভিডিঅ'টো ডিলিট কৰিম বুলিও ভাবিছো। আৰু কোনো মোৰ নিগেটিভিটি বা অন্ধবিশ্বাস বিয়পোৱাৰ কোনো উদ্দেশ্যও নহয়, মই বাৰে বাৰে কৈ আছো এইটো। আৰু মই মাজতে কৈ দিছিলো যে এইটো কিন্তু আপোনালোকে অনুকৰণ নকৰিব, আৰু ছাৰে সেইখিনি কথা খুব ভালকে বুজাই দিছে, ভাল লাগিলে ছাৰে বুজাই দিয়াৰ কাৰণে। আৰু সেয়াই সেইখিনি। তামোলপুৰৰ ইকৰাবিলত বনৰীয়া হাতীৰ আক্ৰমণত নিহত দম্পতি, বন্যহস্তীৰ গছকত নিহত সুভাষ ৰয় আৰু ফুলমালা ৰয়। ঘৰৰ তামোলবাৰীত বনৰীয়া হাতী আক্ৰমণ কৰে দুয়োকে। হাতীৰ আক্ৰমণত থিতাতে নিহত হয় পতি পত্নী। জাকৰ পৰা ফালৰি কাটি অহা এটা হাতীৰ অঞ্চলটোত প্ৰৱেশ ঘটে আৰু তাৰ পাছতেই এই অঘটনটো সংঘটিত হয়। এবাৰ সামগ্ৰীৰ ৰঙাগড়াত পথ দুৰ্ঘটনাক লৈ উত্তেজনা। দুৰ্ঘটনা সংঘটিত কৰা ডাম্পাৰ চালকক পলায়নৰ সুবিধা যুৱকৰ। ৰাইজে যুৱকজনৰ সৈতে চালকক ধৰি গতালে আৰক্ষীক। ডাম্পাৰ চালকৰ পৰা যুৱকজনে লৈছিল 600 টকা। ৰঙাগড়াৰ 127 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত স্কুটি আৰু ডাম্পাৰৰ মাজত সংঘৰ্ষ। এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত স্কুটি আৰোহীজন, আহত লোকজন ৰূপহী চাইদৰিয়াৰ ইজাজুল ইছলাম, নগাঁও মেডিকেল কলেজত সংকটজনক অৱস্থাত চিকিৎসাধীন স্কুটি আৰোহীজন। ৰঙাগড়া তিনিআলি বুলি কয়, ইয়াতে কি এক্সিডেণ্ট হৈছে নেকি? হয়, এক্সিডেণ্ট এটা হৈছে। কি গাড়ী? ডাম্পাৰ আৰু স্কুটি এখন। স্কুটিত কেইজন মানুহ আছিলে? স্কুটিত এজন মানুহ আছিলে, তেওঁ ৰূপহী চাইদৰিয়াৰ বুলি আমি গম পাইছোঁ। তেখেতে বহুত যথেষ্ট বহুত অৱস্থা বেয়া, তাৰ অৱস্থা বেয়া, নাকে মুখে তেজ ওলাইছে নেকি? তেজ ওলাই গৈছে নাকেদি, নাকে মুখে ওলাইছে, ওলাইছে। এই তাৰপিছত এই ডাম্পাৰ ড্ৰাইভাৰজনক আটক কৰিছেনে? নাই নাই, ডাম্পাৰ ড্ৰাইভাৰজনক ধৰিব পৰা নাই। ডাম্পাৰ ড্ৰাইভাৰজনক এজনে পলুৱাই দিছে নেকি? পলুৱাই দিছে বুলি মই তেনেকুৱা গম নাপাওঁ, কিন্তু হ'ব পাৰে তেনেকুৱা পলাই দিব। মানে খবৰ পোৱা মতে 600 টকা লৈ ড্ৰাইভাৰজনক খেদি দিছে, পঠাই দিছে। সেইটো মই পইচা লোৱাটো মই দেখা নাই, কিন্তু হ'ব পাৰে তেনেকুৱা। পাঁচ সমষ্টিৰ উপনিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে শাসক বিৰোধী। বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ তালিকা প্ৰায় চূড়ান্ত হৈছে। বিহালীত বিজেপিৰ প্ৰাৰ্থী হ'ব পল্লৱ টোচন দাস, চামগুৰিত বিজেপিৰ প্ৰাৰ্থী হ'ব দীপ্তু ৰঞ্জন শৰ্মা, ধলাইত বিজেপিৰ প্ৰাৰ্থী তালিকাত আছে দুজনৰ নাম, উৎপল শুক্লবৈদ্য বা নিহাৰঞ্জন দাস হ'ব ধলাইৰ প্ৰাৰ্থী, চিডলিত UPPLৰ প্ৰাৰ্থী তালিকাত আছে দুজনৰ নাম, ৰঞ্জিত বসুমতাৰী বা নিৰ্মল কুমাৰ ব্ৰহ্ম হ'ব পাৰে চিডলিৰ প্ৰাৰ্থী, বঙাইগাঁৱত অগপৰ প্ৰাৰ্থী হ'ব দীপ্তিময় চৌধুৰী। দুৰ্গোৎসৱৰ পাছতে প্ৰকাশ পাব প্ৰাৰ্থী তালিকা। আমি পুনৰবাৰ জনাইছোঁ, উপনিৰ্বাচনৰ বাবে এয়া হৈছে পাঁচ সমষ্টিৰ শাসক বিৰোধীৰ প্ৰাৰ্থী তালিকা। যিহেতু বিশেষকৈ শাসকীয় দলৰ প্ৰাৰ্থী তালিকা চূড়ান্ত হৈছে, বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী তালিকা প্ৰায় চূড়ান্ত হৈছে। বিহালীত বিজেপিৰ প্ৰাৰ্থী হ'ব পল্লৱ লোচন দাস, চামগুৰিত বিজেপিৰ প্ৰাৰ্থী হ'ব দীপ্তু ৰঞ্জন শৰ্মা, ধলাইত বিজেপিৰ প্ৰাৰ্থীৰ তালিকাত আছে দুজনৰ নাম, এজন হৈছে উৎপল শুক্লবৈদ্য বা নিহাৰঞ্জন দাসৰ নামো আছে যিহেতু তালিকাত, এই দুয়োজনৰ ভিতৰত এজন হ'ব। চিডলিত UPPLৰ প্ৰাৰ্থী তালিকাত আছে দুজনৰ নাম, ৰঞ্জিত বসুমতাৰী বা নিৰ্মল কুমাৰ ব্ৰহ্ম হ'ব পাৰে চিডলিৰ প্ৰাৰ্থী, বঙাইগাঁৱত অগপৰ প্ৰাৰ্থী হ'ব দীপ্তিময় চৌধুৰী। দুৰ্গোৎসৱৰ পাছতেই প্ৰকাশ পাব চূড়ান্ত প্ৰাৰ্থী তালিকা। সোণাপুৰৰ কচুতলীৰ উচ্ছেদক লৈ সৰ্বোচ্চ ন্যায়ালয়ৰ ৰোষত চৰকাৰ। ৰাজ্য চৰকাৰলৈ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে সৰ্বোচ্চ ন্যায়ালয়ে। চৰকাৰৰ বিৰুদ্ধে আদালত অৱমাননাৰ অভিযোগ উত্থাপন হৈছে। 3 সপ্তাহৰ ভিতৰত চৰকাৰে উত্তৰ দিব লাগিব জাননীৰ। ৰাজহ বিভাগৰ প্ৰধান সচিবসহ 5 জনলৈ জাননী প্ৰেৰণ কৰা হৈছে। কামৰূপ মহানগৰ আয়ুক্ত, আৰক্ষী আয়ুক্তলৈ জাননী উচ্চতম ন্যায়ালয়ৰ। সোণাপুৰৰ চক্ৰ বিষয়া আৰু থানাৰ ভাৰপ্ৰাপ্ত বিষয়ালৈও কাৰণ দৰ্শোৱাৰ জাননী। 1 অক্টোবৰলৈ উচ্ছেদ স্থগিত ৰাখিবলৈ অন্তৱৰ্তী নিৰ্দেশ দিছিল ন্যায়ালয়ে। ন্যায়ালয়ৰ নিৰ্দেশৰ পাছতো উচ্ছেদৰ যিহেতু অভিযান বা উচ্ছেদ অভিযান চলি আছিল, তাৰ বিৰোধিতাৰে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল এজন উচ্ছেদিত লোক। ফাৰুক আহমেদ নামৰ এজনে সৰ্বোচ্চ ন্যায়ালয়ত তৰিছিল গোচৰ। আদালতক অৱমাননা কৰি উচ্ছেদ কৰাৰ অভিযোগ। ন্যায়াধীশ গাভাই আৰু বিশ্বনাথৰ খণ্ডপীঠৰ এই শুনানি। এতিয়া চাওক, এই উচ্ছেদৰ যিটো প্ৰক্ৰিয়া আমাৰ ৰাজ্য চৰকাৰত, আপোনাৰ বিশেষকৈ ট্ৰাইবেল বেল্ট বা ধৰক এই যে আছামী কাৰোবাক একিউজড হিচাপে যদি এখন এজাহাৰত নামটো অন্তৰ্ভুক্ত হৈ থাকে, তেতিয়া কি হয়, এটা JCB কালচাৰ মানে গঢ়ি উঠিছিলে যে তেওঁৰ ঘৰটো গৈ পেলাই ভাঙি দিব লাগে। তো এই সংক্ৰান্তত আপোনাৰ মহামান্য উচ্চতম ন্যায়ালয়ৰ আপোনাৰ 2টা অৰ্ডাৰ আছে। এটা হ'ল আপোনাৰ 9/12/2019 EIL 78/2012 পৰা এই গোচৰটো গৈ পেলাই আপোনাৰ মহামান্য ন্যায়ালয়ত পাইছিল। ৰাজ্য চৰকাৰে আপোনাৰ যোৱা কচুতলী যিটো আপোনাৰ ঠাই সোণাপুৰত, এই কচুতলীত আপোনাৰ কি কৰিলে,
যোৱা আমাৰ হাতত যিমান তথ্য আমি পাইছোঁ, যোৱা 17 মানে আপোনাৰ 10/9/2024 তাৰিখে মানুহৰ ঘৰে ঘৰে গৈ পেলাই অফিচিয়েলছবিলাক গৈ পেলাই ৰেড কালাৰ ষ্টিকাৰ মাৰিছে আৰু তেওঁলোকক মৌখিকভাৱে কৈছে যে যিহেতু আপোনালোকে ইয়াতে আছে অবৈধভাৱে, গতিকে আপোনালোকে খালী কৰক নহ'লে আমি উচ্ছেদ কৰিম। গতিকে এইটোৱে তেওঁলোকক ইণ্টিমেশ্যন দিছিলে, এদিন নে দুদিন সময় দিছিল। গতিকে এইখিনি কৰাৰ লগে লগে তাৰপিছত তেওঁলোকে কি কৰিলে, যোৱা 24 তাৰিখৰ পৰা আৰম্ভ কৰি 24, 25 আৰু 26 এটা মানে মাছ ডেমলিশ্যন এক্সাৰচাইজ আপোনাৰ কচুতলীৰ বিভিন্ন জেগাত আপোনাৰ মোৰ দেন 1000 আপোনাৰ ঘৰ অলৰেডি ভাঙি আপোনাৰ তছনছ কৰি দিছে যিবোৰ জেগাত, এতিয়া নেকি মানুহ থাকিবৰ কাৰণে আপোনাৰ প্ৰপাৰলি শ্বেল্টাৰ পাবৰ কাৰণে তেওঁলোকৰ কোনো উপায় নাই। গতিকে আমি যিহেতু দেখিলোঁ যে এইটো মহামান্য উচ্চতম ন্যায়ালয়ৰ দুটা অৰ্ডাৰৰ ভায়লেশ্যন হৈছে, গতিকে আমি মহামান্য উচ্চতম ন্যায়ালয়ত আপোনাৰ কণ্টেম কেছ যিটো নেকি আপোনাৰ ডায়েৰী নম্বৰ 444/9/2024 হিচাপে দাখিল হৈছে আমি ফাইল কৰিছোঁ যে ৰাজ্য চৰকাৰৰ যিকেইজন সংশ্লিষ্ট বিষয়া এই উচ্ছেদ কাৰ্যত জড়িত হৈ আছে তেওঁলোকৰ এগেইনষ্টে কণ্টেম প্ৰচিডিং ইনিচিয়েট কৰিব লাগে আৰু আইনমতে বিহিত ব্যৱস্থা ল'ব লাগে। ভাৰত বাংলাদেশৰ মাজত কানপুৰত অনুষ্ঠিত হৈ থকা বৰ্ষাবিঘ্নিত দ্বিতীয় টেষ্টত ইটোৰ পিছত সিটো ৰেকৰ্ড গঢ়িলে টীম ইণ্ডিয়াই। বাংলাদেশৰ বিৰুদ্ধে কানপুৰত আন্তঃৰাষ্ট্ৰীয় টেষ্ট ক্ৰিকেটত দ্ৰুততম 100 ৰান সংগ্ৰহ কৰি ভাৰতে নিজৰেই অভিলেখ ভংগ কৰে। মাত্ৰ 10 অভাৰ এটা বলত ভাৰতে 100 ৰান সংগ্ৰহ কৰি অভিলেখ গঢ়ে। বৰষুণৰ বিধিপথালিৰ মাজতে অনুষ্ঠিত হোৱা কানপুৰ টেষ্টত টেষ্ট ক্ৰিকেটৰ ইতিহাসতে দ্ৰুততম অৰ্ধশতক আৰু শতক স্কোৰ কৰা দল হিচাপে পৰিগণিত হ'ল ভাৰত। টেষ্টখনৰ চতুৰ্থ দিনটোত ভাৰতীয় ক্ৰিকেট দলটোৱে বেটিং কৰিবলৈ অহাৰ পিছত 3 অভাৰ নহওঁতেই দলীয় স্কোৰ হয় 50 ৰান। তাৰ পাছত 10 অভাৰ এটা বলত দলীয় স্কোৰ হৈ গৈ 100। অৱশ্যে পূৰ্বেও টেষ্ট ক্ৰিকেটত দ্ৰুততম শতক অৰ্জন কৰা দলৰ ৰেকৰ্ড আছিল ভাৰতৰ নামতেই। বিগত বৰ্ষত ভাৰতে ৱেষ্ট ইণ্ডিজৰ বিৰুদ্ধে খেলা এখন টেষ্টত 12 অভাৰ দুটা বলতেই 100 ৰান কৰি অভিলেখ গঢ়িছিল। লকআপত থাকিও কোনো অনুশোচনা নাই মাতৃসন্তা তানিয়াৰ। দিছপুৰ থানাত তানিয়াক জেৰা চলাই বিপাঙত পৰিছে শীৰ্ষ আৰক্ষী বিষয়া। জেৰাত তানিয়াৰ নতুন নতুন ভাষ্য শুনি হতবাক হৈছে খোদ তদন্তকাৰী আৰক্ষীও। এই পৰ্যন্ত আৰক্ষীয়ে নিশ্চিত কৰিব পৰা নাই হত্যাৰ কাৰণ। লকআপত থাকিও অনুতপ্ত নহয় মাতৃসন্তা তানিয়া। মাতৃ মঞ্জুক হত্যা কৰি অনুশোচনা নাই তানিয়াৰ। হত্যাৰ আগেয়ে অন্তৰংগ বন্ধুক কি কৈছিল তানিয়াই? গুৱাহাটীৰ দিছপুৰ আৰক্ষীৰ জিম্মাত থকা তানিয়াক জেৰা চলাবলৈ গৈও বিপাঙত পৰিছে তদন্তকাৰী আৰক্ষী বিষয়া। কাৰণ ৰং সলাইছে নিজৰ মাতৃক হত্যা কৰি নিজে আৰক্ষীক খবৰ দিয়া তানিয়াই। আৰক্ষীৰ জিম্মাত থকা তানিয়াৰ প্ৰথম ভাষ্যৰ সৈতে এতিয়াৰ ভাষ্যৰ মিল পোৱা নাই আৰক্ষীয়ে। দিছপুৰ আৰক্ষীৰ জিম্মাত থকা মাতৃসন্তা তানিয়াৰ যেন নাই কোনো অনুশোচনা, নাইট চকুত চকুলো, ইজনৰ পিছত আনজনকৈ শীৰ্ষ আৰক্ষী বিষয়াই চলাইছে মাৰাথন জেৰা। কিন্তু জেৰাত পূৰ্বতকৈ আজিৰ ভাষ্যসমূহত যেন কিছু বৃহৎ অমিল দেখিবলৈ পোৱা গৈছে। জেৰাত তানিয়াৰ নতুন নতুন ভাষ্য শুনি হতবাক তদন্তকাৰী আৰক্ষী বিষয়া। প্ৰায়ে বহিৰাজ্যলৈ খেলিবলৈ যোৱা তানিয়াই থাকিবলৈ বিচাৰিছিল মডাৰ্ণ লাইফষ্টাইলত। হাই লিভিং হাই ষ্টেণ্ডাৰ্ড মেইনটেইন কৰি তানিয়াই থাকিবলৈ বিচাৰিছিল অকলশৰে। পিছে পিতৃ মাতৃৰ একমাত্ৰ কন্যাৰ এনে ভয়ংকৰ কাণ্ডৰ কাৰণ বিচাৰি অভিযুক্ত তানিয়াক মুহূৰ্তে মুহূৰ্তে প্ৰশ্ন কৰিছে আৰক্ষী শীৰ্ষ বিষয়াই। ওচৰ চুবুৰীয়া এপাৰ্টমেণ্টৰ বাসিন্দাক সোধা পোছা চলায়ো আৰক্ষীয়ে লাভ কৰা নাই কোনো তথ্য। তাৰ মাজতেই আৰক্ষীয়ে লাভ কৰিছে তানিয়াৰ তেজপুৰৰ এজন ঘনিষ্ঠ যুৱকৰ তথ্য। আৰক্ষীয়ে জেৰাৰ বাবে বিচাৰিছে তেজপুৰৰ অন্তৰংগ যুৱকজনক। নিজ মাতৃক প্ৰায় তুচ্ছ তাচ্ছিল্য কৰা কন্যা তানিয়াৰ সৈতে খুবেই ঘনিষ্ঠ কলিতা উপাধিৰ যুৱকজন। ইফালে USTMত অধ্যয়নৰত সময়ত যোগাযোগ ৰখা বৰা উপাধিৰ অধ্যাপিকাগৰাকীকো জেৰাৰ বাবে আৰক্ষীয়ে বিচাৰিছে তলব। পিতৃ মাতৃয়ে সঘনাই বান্ধোনত ৰাখিবলৈ চেষ্টা কৰা তানিয়াই শেহতীয়াকৈ দিল্লী, হাৰিয়ানা, ইন্দোৰ, পাঞ্জাৱত অংশ লৈছিল লন টেনিছ খেলত। বহুবাৰ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হোৱা প্ৰতিভাৱান যুৱ খেলুৱৈগৰাকীৰ নিশংকতা দেখি আজি হতবাক সকলো। কন্যা লকাপত থানাৰ বাহিৰত বুন্দাবৰ দিছে দুৰ্ভগীয়া পিতৃয়ে। পিছে মঙলবাৰে আৰক্ষীৰ ম্যাদ উকলিব ট্ৰফি আৰু পতাগুৰিৰে নিশংস আক্ৰমণ কৰি মাতৃক হত্যা কৰা অভিযুক্ত তানিয়াৰ। ইফালে দিছপুৰ আৰক্ষীয়ে এই লোমহৰ্ষক ঘটনাটোৰ গোচৰৰ কেছ ডায়েৰী আৰু মজবুত চাৰ্জশ্বীট প্ৰস্তুত কৰিবলৈ বাট চাব ফৰেনচিক ৰিপৰ্টলৈ। 3 দিনৰ বাবে আৰক্ষীৰ জিম্মাত থকা তানিয়াৰ ম্যাদ উকলিব মঙলবাৰে। পুনৰ মঙলবাৰে তানিয়াক
আদালতত হাজির করায় দিসপুর আরক্ষী তানিয়াক পুনের লব আরক্ষীর জিম্মাত। কেনো বর্তমানেও আরক্ষীর যে তদন্ত কোনো মুখ খোলা নাই তানিয়ায়। মঞ্জু দেবীর হত্যাকাণ্ডত ব্যবহৃত 14 বিধ সামগ্রী ফরেন্সিকলে প্রেরণ করেছে আরক্ষী। গুয়াহাটির হেঙেরাবাড়ির বরমতরিয়ার পূর্ণিমা এপার্টমেন্টর চতুর্থ মহলাত কন্যায় মাতৃক হত্যাকাণ্ডত ব্যবহৃত পটাগুটি, চারিটা ট্রফি, ট্রফির টুকুরা, হত্যাকারী তেজর নমুনা সংগ্রহ করেছে ফরেন্সিকে। হত্যাকাণ্ডৰ সময়ত তানিয়াই পিন্ধি থকা পোশাক, মৃতদেহৰ তেজৰ নমুনা সকলো সংগ্ৰহ কৰিছে ফৰেনচিকে। গুৱাহাটীৰ পৰা দীপাংকৰ দাস ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আকৌ প্ৰযুক্তিৰে চমক দেখুৱালে চীনে। একেলগে 10,197 ড্ৰোন উৰুৱাই চীনে গিনিজ বিশ্ব অভিলেখ ৰচনা কৰিলে। একে সময়তে নিশাৰ আকাশত ড্ৰোনে দেখুৱালে দৃষ্টিনন্দন আলোকসজ্জা। নিশার আকাশত রঙের মেলা, অচিনাকি হয়ে পড়ছে আজন্ম চিনাকি আকাশখন। ভূমির পৰা উৎক্ষেপিত তরারে ভরি পড়ছে দশুদিশ। মুহূর্ততে তরাখিনিয়ে রূপ লৈছে উত্থিত এক ঢেকিয়া পটিয়ার। সন্মুখত শিকার দেখি গুজরনি মরা বাঘটোয়ে পিস মুহূর্ততে রূপ লৈছে ড্রেগনর। রুয়ার আহরি নাই, ঘনে ঘনে সলনি হয়েছে আকাশের রং, রূপ, গতি, প্রকৃতি। এয়া কোনো বহির্বিশ্বর দৃশ্য নহয়, এই দৃশ্য চীনের সেনঝেন প্রদেশের। চীনের বিজ্ঞানী হাজার হাজার ড্রোনেরে রঙিন করিলে নিশার আকাশ। এটার পাছত আনটো এনিমেশনেরে চমক দিলে বিশ্ববাসী। এমাহর ভিতরতেই এনেদরে দুবারক ড্রোনেরে সেনঝেন প্রদেশের আকাশ জিলিকায় তুলিলে বিজ্ঞানী। দুয়োবারে আকাশত রঙের খেলা করে চীনে গড়িলে তিনিটা গিনিজ রেকর্ড। প্রথমবার 7,598 ড্রোনেরে গড়া অভিলেখ দুসপ্তাহ পাছতেই 10,197 ভাঙিলে এই কেজন বিজ্ঞানী। তাকো মাত্র এটা ল্যাপটপেরে অসাধ্য সাধন করলে চীনের কম্পিউটার বিজ্ঞানীর দলটোয়ে। সেনঝেন ওয়ে পার্কত 10,197 ড্রোনেরে আকাশ রাঙলি করে কিছুদিন পূর্বর অভিলেখ ভঙার লগতে প্রতিবিম্বর বিশাল আকৃতিরে গড়িলে আন এক গিনিজ রেকর্ড। প্রদূষণের ভয়াবহ ক্ষণত দেওয়ালির আতসবাজির বিকল্প হব পারে চীনের দরে এনে ড্রোনের খেলা। আকাশত এনিমেশনের খেলার সঙ্গে শব্দ যোগ হলে দেওয়ালির আতসবাজিতকৈও বহুগুণে বেশি হওয়ার সম্ভাবনা আছে আকর্ষণ। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। বাতৰিত এইখিনিতে সময় হল বাণিজ্যিক বিরতিৰ। আরে ভাই, এনেই নাম্বার ওয়ান কন্ট্রাক্টর হয়েছে।